বেলকলে আজি মই অতি ইম্পৰ্টেণ্ট ভিডিঅ' এটা লৈ আনিছোঁ যোনটো মোক খুবেই কমেণ্ট কৰিছে। ভণ্টি সুধিছে, ভণ্টি তোমাৰ ইউটিউবত 500 ছাবস্ক্ৰাইবাৰ কেনেকুৱা বুলি সুধিছে। আচলতে মই ইনষ্টাগ্ৰামত দিওঁ, তাৰপিছত মোৰ ফ্ৰেণ্ডছবোৰলৈ দিওঁ হোৱাটছএপত, তাৰপিছত মই টুইটাৰত দিওঁ, ফেচবুকত দিওঁ, তেনেকৈ মোৰ ছাবস্ক্ৰাইবাৰ হ'ল। আপোনালোকেও দিব পাৰে, এতিয়া 500 ছাবস্ক্ৰাইবাৰ হৈ যাব। তো ফ্ৰেণ্ডছ, সেইটোৱে হৈছে কথা। আপোনালোকৰ মোৰ ভিডিঅ'বোৰ লগৰলৈ, আপোনালোকৰ লগৰবোৰলৈ পঠাব, তেতিয়া মোৰ আৰু বেছি ছাবস্ক্ৰাইবাৰ হৈ যাব। ফ্ৰেণ্ডছ, আপোনালোকে 500ৰ পিছত 600, 700, 800, 900 বহুতে পাই যাব। আপোনালোকক কি ক'ম আৰু মই, ভিডিঅ' দিব নোৱাৰোঁ, অকণ মই পঢ়ি থাকোঁ। ফ্ৰেণ্ডছ ডে আপোনালোকে দিব পাৰে ন, ডাঙৰ মানুহবোৰে বেছি দিব পাৰে। ত' আপোনালোকলৈ বহুত মৰম থাকিলে মোৰ বাবে ইমান ছাবস্ক্ৰাইবাৰ কৰে, আৰু আপোনালোকে ছাবস্ক্ৰাইবাৰ কৰি গৈ থাকিব, আৰু আপোনালোককো মই ছাবস্ক্ৰাইবাৰ কৰিম কেতিয়াবা ব্লগ চালে। ত' আজিলৈ বাই বাই।